টিয়কৰ বানেধোৱা অঞ্চল মুকালনি তেতিয়া চৰম বিভীষিকা। যোৰহাট শিৱসাগৰ সীমামূৰীয়া এই অঞ্চলটো যোৱা চাৰিদিন ধৰি বানৰ কবলত। বাহনী পানীয়ে যাতায়াতৰ একমাত্ৰ পথটো বুৰাই পেলোৱাত বহিজগতেৰে যোগাযোগৰ একমাত্ৰ উপায় কেৱল এখন টুলুঙা নাও। বানপানীত নিজৰ সপোনৰ ঘৰখন পানীত বুৰ যোৱাত সকলো ৰাইজ মথাউৰিৰ ওপৰত সহবাস কৰিব লগা হৈছে গৰু ছাগলী গাহৰিৰ সৈতে। যোৱা চাৰিটা দিন মিচিং অধ্যুষিত অঞ্চলটোৰ প্ৰায়বোৰ ঘৰ পানীৰ তলত আছিল যদিও পানী সামান্য পৰিমাণে হ্ৰাস পাইছে যদিও এতিয়া বন্যাৰ্থসকল ঘৰলৈ ঘূৰি যোৱাৰ পৰিৱেশ হোৱা নাই। ইপিনে বানপানীৰ কবলত পৰি ফগবগাই থকা অঞ্চলটোত জিলা প্ৰশাসনে অধ্যপৰিমিত যোগান ধৰা নাই বান সাহায্য। অঞ্চলটোত এজনো চৰকাৰী বিষয়া উপস্থিত নোহোৱাৰ অভিযোগ উঠিছে। বানৰ কবলত সৰ্বশান্ত হোৱা একাংশই খাদ্যৰ অভাৱত নিজ সন্তানসকলক কঁঠাল আদি ফল খুৱাই ভোক নিবাৰণৰ চেষ্টা কৰা ঘটনাই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। হততে ৰাইজৰ বিপদৰ সময়ত ৰাইজৰ কাষত থকা বুলি কৈ ফুৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ৰাইজৰ এই দুৰ্যোগৰ সময়ত কত বুলি সমালোচনাৰে থকা সৰকা কৰিছে ছাত্ৰ সন্থাই। যোৱা 26 তাৰিখৰ পৰা ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বিভিন্ন অঞ্চল প্লাৱিত কৰিলে। ৰাইজৰ ঘৰ সম্পূৰ্ণ পানীৰ তলত আছে। কিন্তু আজিৰ তাৰিখলৈকে জিলা প্ৰশাসনৰ পৰা কোনো বান সাহাৰ্যৰ বা পশুধনৰ খাদ্যকে ধৰি অন্যান্য কোনো সামগ্ৰী ইয়াত যোগান ধৰা নাই। আমি এই খাদ্য সামগ্ৰী তৎকালীনভাৱে যোগান ধৰিবৰ কাৰণে দাবী উত্থাপন কৰিলোঁ। এটা পৰিতাপৰ বিষয়টো হ'ল অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈ আছে যে অসমৰ ৰাইজৰ কাষত মই আছোঁ আৰু ৰাইজৰ বিপদৰ সময়ত আমি কাষত থাকিম। কিন্তু আজিৰ তাৰিখত যেতিয়া সম্পূৰ্ণ চাৰিদিন হোৱাৰ পাছত জিলা প্ৰশাসনৰ পৰা এই বান আক্ৰান্ত ৰাইজৰ এটা খাদ্য যোগান ধৰিব পৰা নাই, বান সাহাৰ্য দিব পৰা নাই। ইতিমধ্যে আজি আমি এই অঞ্চলসমূহৰ পৰিদৰ্শন কৰি এটা কথা গম পালোঁ, ৰাইজে মথাউৰিৰ ওপৰত বাস কৰি আছে, তেওঁলোকে কঁঠালকে ধৰি অন্য ফলহাৰ সামগ্ৰী খাবলগীয়া হৈছে, অনাহাৰে থাকিবলগীয়া এটা পৰিৱেশ ৰচনা হৈছে। সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক এই কথাটো আহ্বান জনাইছোঁ। আপুনি সভায় সমিতিয়ে কয় যে আমি ৰাইজৰ কাষত থাকোঁ বা ৰাইজৰ সমস্যাৰ সন্মুখীন হওঁ, কিন্তু সমস্যা হৈ থকাৰ পাছত কি কাৰণে ৰাইজে আজি অনাহাৰ থাকিবলগীয়া হৈছে এই কথাটো উপলব্ধি কৰক। তাৰ লগে লগে যোৰহাটৰ জিলা প্ৰশাসনক তৎকালীনভাৱে এই টিয়ক ৰাজস্বৰ অন্তৰ্গত অঞ্চলসমূহত তৎকালীনভাৱে বান সাহাৰ্য প্ৰদান কৰি ৰাইজক উপকাৰ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। টিয়কৰ পৰা হাৰংগপানী শইকীয়াৰ ৰিপৰ্ট, বিএনএছ নিউজ।